हेलो फ्रेंड्स, वेलकम टू बेटर लाइफ। की खबर आपनकर? ভালে আছে নিশ্চয়। আজি খুব এবিধ ধুনিয়া মই মাছৰ ৰেচিপি লৈ আহিছো আৰু মাছ বিথ আজি ৰঙলা বাগৰে ৰান্ধিম, খুব ধুনিয়া হয়। তেতিয়া হলে আহক টেনে কৰি ভিডিওটো আৰম্ভ কৰো। আজি ৰঙলা বাগৰে মাছৰ জোল খুব ধুনিয়া হয় খাবলে ৰেচিপি বিত আপোনকলে লৈ আহিছো। তাৰ কাৰণে মই ৰঙলাক লৈছো, পিয়াজ, আদা, নহৰু, শুকান জলকীয়া, কেঁচা জলকীয়া আৰু মাছ, এখিনি নিমখ হালধি সানি ললোঁ। এতিয়া এখন কেৰাহী পাতিছোঁ, তাতে মই মিঠাতেল দিছোঁ আৰু এতিয়া তাতে অকণমান যিকেইটা লৈছিলোঁ, গোটা নহৰু, শুকান জলকীয়া, পিঁয়াজ, এই আটাইখিনি উপাদান দি দিছোঁ। ভালকৈ অকণমান লৰাই দিছোঁ, যিহেতু অকণমান মই নতুন পদ্ধতিৰে বনাম। এয়া ইতিমধ্যে ভাজ খাই আহিছে, তাতে যিখিনি ৰঙালাওক কাটি লৈছোঁ, ৰঙালাওকখিনি মই দি দিছোঁ আৰু এতিয়া অকণমানকৈ লৰাই দিছোঁ আৰু অকণমান নিমখ ইয়াতে মই যোগ কৰিম। এতিয়া হিচাপ অনুসৰি অকণমান নিমখ দি দিছোঁ। পুনৰ এইদৰে প্ৰায় 5 মিনিটমান সময় মই ভাজিম, যিহেতু আজি অকণমান নতুনকৈ বনাম। এইখিনি মই অকণমান ভাজি পেলাই আচলতে মিক্সিত মিহিকৈ পেষ্ট কৰি ল'ম, এটা নতুন ধৰণে খুব ধুনীয়া হয় খাবলৈ। সেইকাৰণে ভাবিলোঁ ৰেচিপিটো শ্বেয়াৰ কৰোঁ। এতিয়া এয়া চাওক, ইতিমধ্যে ভাজা হৈ গৈছে ৰঙলা আগখিনি। এতিয়া মিক্সিৰ মই জাৰত ভৰাই লৈছোঁ আৰু মিহিকৈ পেষ্ট কৰি ল'ম। এতিয়া ইতিমধ্যে আন এখন এতিয়া মই কেৰাহী পাতিছোঁ, তাতে যিখিনি মাছ মই নিমখালি সানি ৰাখিছিলোঁ মাছকেইপিচ মই ভাজি ল'ম। আৰু খুব বেছিকৈ কাৰাকৈ নাভাজোঁ, যিহেতু জোলৰ মাছ অকণমান কমকৈ ভাজিম, তেতিয়া মাছৰ জোলখন খুব বেছি ধুনীয়া হয়। এয়া ইতিমধ্যে মাছখিনি মই লুটিয়াই দিছোঁ আৰু এয়া মাছখিনি ভাজ খাই আহিছে। ইতিমধ্যে এয়া মই যিখিনি ৰঙলা আগ এয়া চাওক, খুব ধুনীয়াকৈ এটা মিহি পেষ্ট প্ৰস্তুত কৰি ল'লোঁ এইদৰে। এতিয়া এয়া মাছখিনি ভজা হৈ গৈছে, মই এতিয়া কাঁহী ৰাখিম। এইদৰে এখন প্লেটত মাছকেইপিচ কাঁহী লৈছোঁ। এতিয়া এইখিনি তেলতেই মই অকণমান গোটা, জিৰা, পাঁচফোৰণ, শুকান জলকীয়া দিছোঁ আৰু কেইটামান সৰিয়হ দিছোঁ, তেতিয়া আচলতে গোন্ধটো খুব ধুনীয়া হয়। সৰিয়হ দিলোঁ আৰু এতিয়া লগতে যিখিনি পেষ্ট কৰি লোৱা ৰঙলাও আগখিনি মই দি দিছোঁ। কালাৰটোও কিন্তু খুব ধুনীয়া হয় আৰু খাবলৈ টেষ্টটো বৰ ভাল হয়, এটা নতুন টেষ্ট হয়। আপোনালোকে নিশ্চয় এইদৰে বনাই যদি খোৱা নাই এবাৰ খাব, খুব ভাল লাগে খাই। এতিয়া তাতে মই হিচাপ অনুসৰি হালধি দিছোঁ, অকণমান জালুক গুড়ি দিছোঁ, তেতিয়া গোন্ধটোও ভাল লাগে আৰু খাবলৈ বৰ সোৱাদ হয়। নিমখ দিছোঁ, নিমখ আচলতে মই দিয়েই থৈছোঁ, সেয়ে অকণমান কম পৰিমাণে দিছোঁ আৰু অকণমান সময় এতিয়া ঢাকি দিম। ইতিমধ্যে এয়া চাওক, ভাজ খাই আহিছে ৰঙলাও আগৰ পেষ্টখিনি। এতিয়া তাতে অকণমান পানী দিছোঁ হিচাপ অনুসৰি, আপোনালোকে যদি বেছি পাতল কৰে তেতিয়া পানীৰ পৰিমাণটো অকণ বেছিকৈ দিব। এতিয়া মই এয়া পানী দিয়া হৈ গৈছে, অকণমান আকৌ ঢাকোনত ৰাখিম, উতলিবলৈ দিম। এয়া ইতিমধ্যে উতলি আহিছে, এতিয়া মই মাছকেইটুকুৰা দি দিম। এইদৰে ভাজি লোৱা মাছকেইপিচ মই দি দিছোঁ, ভালকৈ এবাৰ লৰাই ল'লোঁ। এতিয়া পুনৰ এবাৰ ঢাকোন দি দিম যাতে জোলখিনি ভালকৈ সিজে। এয়া খুব ধুনীয়াকৈ উতলি আছে, ইতিমধ্যে মাছৰ জোলখন আমাৰ প্ৰায় প্ৰস্তুত এয়া হৈয়ে গৈছে। এয়া চাওক, খুব ধুনীয়াকৈ বক বককৈ উতলি আছে আৰু খাবলৈ খুব ভাল লাগে এইদৰে। এয়া ইতিমধ্যে আমাৰ মাছৰ জোলখন প্ৰস্তুত হৈ গৈছে। এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিছোঁ আৰু এয়া এতিয়া পৰিৱেশন কৰিম। এইদৰে এটা কাঁহৰ বাতিত পৰিৱেশন কৰিছোঁ, আপোনালোকে এইদৰে যদি খাই চোৱা নাই এবাৰ নিশ্চয় জুতি লৈ চাব, খুব ধুনীয়া হয়, পেটৰ কাৰণেও উপকাৰী, খাবলৈও ভাল লাগে। এইদৰে আপোনালোকে খাই চাব ফ্ৰেণ্ডছ। আশা কৰিছোঁ নিশ্চয় আজি মাছৰ ৰেচিপিবিধ বৰ ভাল লাগিব, এইদৰে বনাই খাই চাব, খুব ধুনীয়া হয়। আৰু লগতে আমাৰ চেনেল বেটাৰ লাইফ উইথ পম্পী মিতালী চাই থাকিব আৰু মই পম্পী নতুন নতুন ভিডিঅ' লৈ আহি থাকিম। আজিলৈ আপোনালোকে।